কেতিয়াবা আমাৰ খ্ৰিষ্টিয়ান থিংকিংবিলাক বহুত কৰাপ্ট হৈ গৈছে একচুৱেলি এফেক্টেড হৈছে কৰাপ্ট বুলি নহয় এফেক্টেড হৈছে আমি ৰিলিজিয়াছ হৈ গ'লোঁ একচুৱেলি আমি খুব ধৰ্ম কৰ্ম কৰা মানুহ হৈ গ'লোঁ এইটো কৰিব নাপায় সেইটো নাপায় সেই তাতে লাগি আছোঁ আমি আমি ড্ৰেছক লৈ পেলাই লাগি আছোঁ হয় ড্ৰেছ ডিচেণ্ট ড্ৰেছ আমি পিন্ধিব লাগে অসমত আছোঁ অসমৰ সংস্কৃতিক আমি সন্মান কৰিছোঁ বাট আমি ক'ত লাগি আছোঁ ড্ৰেছত লাগি আছোঁ আমি খোৱা বোৱাত লাগি আছোঁ কিবা কথাত লাগি আছোঁ আমাৰ এনেকুৱা মাইণ্ডছেট হৈ গ'ল যে কোনোবাই যদি এক্সপেঞ্চিভ ড্ৰেছ পিন্ধে তেতিয়াহ'লে আমাক এনেকুৱা লাগে এইটো পিন্ধিব নাপায় নহয় ধন লাইক খ্ৰীষ্টান মানুহ কোনে পিন্ধিব তেতিয়া হালেলুয়া ঈশ্বৰে আমাক ডিচিপ্লিনৰ কথা কৈছে ডিচেণ্ট কৈছে কিন্তু ঈশ্বৰে কেতিয়াও কোৱা নাই এক্সপেঞ্চিভ কাপোৰ তোমালোকৰ কাৰণে নহয় কেতিয়াও কোৱা নাই নে বা আপোনাৰ কাৰণে জুৱেলাৰী নহয় বুলি কেতিয়াও কোৱা নাই ঈশ্বৰে ডায়মণ্ড জীৱনত নিপিন্ধিবা নাই কোৱা ঈশ্বৰে পৃথিৱীৰ দামী গাড়ীখন তুমি চলাবা এনেকুৱা কেতিয়াও নাই কোৱা নি কেতিয়াও নচলাবা ই পাপ হ'ব নাই কোৱা ঈশ্বৰে কিন্তু আমাৰ মাইণ্ডছেট এনেকুৱা হৈ গ'ল যে খ্ৰীষ্টিয়ান মানে দুখীয়া আৰু পৃথিৱীও তেনেকুৱাই জানে কাৰণ আমি তেনেকুৱা পিকচাৰেই দেখুৱাইছোঁ খ্ৰীষ্টিয়ান মানে দুখীয়াৰ আন এটা নাম কি বুলি লিখা ক'লে খ্ৰীষ্টিয়ান লিখি দিব মানুহে হালেলুয়া আমি তেনেকৈ হ'বলৈ নিদিম ওচৰজনক কওক এনেকুৱা হ'বলৈ নিদিম চাৰ্চ আমাৰ প্ৰব্লেম পইচাৰ প্ৰব্লেমত নাইতো একচুৱেলি আমাৰ দিমাগত আছে দেটছ দ্য প্ৰব্লেম আমাৰ প্ৰব্লেম এই যে কেচ মানে পইচাটো যে আপুনি লৈ আছে আপুনি জানে এইটো পইচাৰ ভেলু গ'ল্ডত মেজাৰ হয় আটাইতকৈ মূল্যৱান পৃথিৱীত কি হয় আপুনি জানে গ'ল্ড শুন ডায়মণ্ডৰ দাম বেছি আছে প্লেটিনিয়াম তাৰ দাম বেছি আছে কিন্তু আপুনি জানে আটাইতকৈ ভেলুয়েবল গ'ল্ড হয় একচুৱেলি কাৰণ পইচাৰ মেজাৰমেণ্টছ সোণৰ পৰা আহে আপুনি যদি গ'ল্ড ভাল নাপায় আপুনি পইচাও ভাল পাব নালাগে ডোণ্ট কিপ মানি ইন পকেট কাৰণ ইয়াৰ মেজাৰমেণ্ট তাৰমানে ইয়াৰ অৰ্থটো হৈছে যে আপুনি যে 500 টকীয়া এটা নোট লৈ আছে আপুনি এটা পৰিমাণৰ সোণে ভৰাই আছে সোণটো ৰিজাৰ্ভ বেংকত ৰখা হৈছে তাৰ বিনিময়ত আপোনাক এটা কাগজ দিয়া হৈছে অৰিজিনেলি আপুনি সোণ লৈ ঘূৰি ফুৰি আছে প্ৰাইজ গড এই সোণক লৈ পেলাই বহুত কনফিউজন আছে মানুহৰ মাজত সেইকাৰণে মই কৈছোঁ যে যদি আপুনি সোণ ৰিয়েলি ভাল নাপায় ইউ কেনট হেভ মানি আপুনি পইচা ল'ব নোৱাৰিব কাৰণ ই তাৰ মেজাৰমেণ্ট হয় প্ৰেইজ গড হালেলুয়া কাকো আমি দুখী কৰিবলৈ কণ্ডেম কৰিবলৈ এইটো কথা কোৱা নাই অকণমান জাষ্ট ট্ৰুথ ক'বলৈ ট্ৰাই কৰিছোঁ যে গড লাইকছ গ'ল্ড ঈশ্বৰে সোণ ভাল পায় আপোনাৰ কাৰণে বনাইছে চ' ঈশ্বৰে আপোনাক সোণ পিন্ধাটো আপত্তি নাই তো এটা বাক্য লিখা আছে পিতৰে কৈছে যে তোমালোকে বাহিৰৰ মানুহজনক বেছি সজোৱাতকৈ ভিতৰৰ মানুহজনক সজাব লাগে তাত তেনেকুৱা লিখিছে নেকি তোমাৰ বাহিৰৰ মানুহজনক কেতিয়াও নসজাবা ভিতৰৰ মানুহজনক সজোৱা তো কিছুমান খ্ৰীষ্টানে তেনেকৈ বুজি পাই গ'ল যে বাহিৰত কোনো ধৰণৰ সাজ কাজ নহ'ব অকল ভিতৰৰ মানুহজন মানে আত্মিক মানুহজনক পিন্ধাব লাগে তাৰমানে বাইবেলে যেতিয়া ক'লে মানুহ কেৱল পিঠাৰে নিজিয়ে ঈশ্বৰৰ বাক্যৰেহে জীয়ে তাৰমানে কি ভাত নাখাবা ক'লে নেকি ঈশ্বৰে একেটাই কথা সেইটোৱেই কণ্টেক্সট হয় একচুৱেলি যে তোমালোকে বাহিৰৰ মানুহজনক গুৰুত্ব দিয়াতকৈ ভিতৰৰ মানুহজনক বেছি গুৰুত্ব দিবা তাৰমানে তেওঁ এইটো কোৱা নাই যে নিদিবা কোৱা নাই কিন্তু আমাৰ প্ৰায়ৰিটিটো ক'ত থাকিব লাগে আত্মিক মানুহজন আমেন মানুহ কেৱল পিঠাৰে নিজে মানে কি ভাত নাখাবা বুলি কোৱা নাই ৰুটি নাখাবা বুলি কোৱা নাই ঈশ্বৰে কিন্তু তুমি ঈশ্বৰৰ বাক্যক গুৰুত্ব দিবা ঈশ্বৰৰ ৰাইজক খোৱা বোৱা নহয় তেনেকৈ বাক্য আছে বাইবেলত কাৰণ সেইটো কণ্টেক্সট আপুনি বুজি পাব লাগিব তাৰ ফনিক্সটো আমি বুজি পাব লাগে একচুৱেলি যে বাইবেল একচুৱেলি ইয়াৰ আপুনি সেইকাৰণে গ্ৰামাৰো জানিব লাগে অকণমান বাইবেল পঢ়োঁতে মানে বহুত সময়ত আমি এক্সপ্লেইন কৰোঁ যিটো গ্ৰামাটিকেল নলেজ নাথাকে লিটাৰেচাৰৰ নলেজ নাই ফনিক্সৰ নলেজ নাই চ' তেওঁলোকে জাষ্ট বাইবেল কৈ দিয়ে এনেকুৱা লিখা আছে কি লিখা আছে হেমেন হালেলুয়া চ' তাত কৈছে ঈশ্বৰৰ ৰাইজক খোৱা বোৱা নহয় তাৰ কথাটো এনেকুৱা কোৱা নাই যে ঈশ্বৰৰ ৰাইজত খোৱা বোৱা নাই এনেকুৱা নাই লিখা তাত কৈছে ৰাইচিয়াছনেছ পিচ এণ্ড জয় ইন দ্য হোলি গোষ্ট এইটো মেইন বস্তু হয় গতিকে খোৱা বোৱা কৰিবা কিন্তু তোমালোকৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে আনন্দ ধাৰ্মিকতা আৰু যাতে পবিত্ৰ আত্মাৰ প্ৰেম আৰু আনন্দ আমেন সেইটোহে মেইন বস্তু হয় এইটো ঈশ্বৰে ক'বলৈ ট্ৰাই কৰিছে